এশটা জন্মৰ কথা স্মৰণ হয়। এশটা জন্মত যি নিকাৰ যন্ত্ৰণা ভোগ কৰিলে মনত পৰি পৰি জীৱটো ভয়তে কপে। ভাগৱতে কৈছে এশটা জন্মৰ কথা স্মৰণ কৰি মনত পেলাই জীৱটো ভয়তে কপি থাকে। বিজ্ঞানে কৈছে সাত মাহৰ পৰা জীৱটো লৰি থাকে। একেটাই নহয় কথা। সন্মুখত বিষ্ণুৰ চতুৰ্ভুজ ৰূপটো দৰ্শন পায়, লগে লগে আঁঠু কাঢ়ি হাত জোৰ কৰি শৰণে পখে। এতিয়া ভাগৱতে কৈছে হাত জোৰ কৰি আঁঠু কাঢ়ি শৰণ লয় ঈশ্বৰৰ ওচৰত। বিজ্ঞানে কৈছে সেইটো বোলে একেবাৰে কুচমুচ খাই থাকে। একেটাই হয় নহয়। আমি মাতৃৰ গৰ্ভত শৰণ লৈ আহিছো কি বুলি, ও জীৱনী গদতি জগত ৰাখিতে যিটো প্ৰভু কৃপাময় লীলা কৰি ৰাম শ্ৰীকৃষ্ণ আদি ধৰা অৱতাৰ হে প্ৰভু, তোমাৰ সৃষ্টি ৰক্ষাৰ্থে লীলা কৰি যুগে যুগে ৰাম শ্ৰীকৃষ্ণকে আদি অৱতাৰবিলাক ধৰা, আৰু সেইজন ঈশ্বৰ ঈশ্বাত মোৰ নিজ কৰ্ম ফালে সেই ভগৱন্তে মই অধমক দিলা দুখ গতি সৰ্বভয় হাৰি তোমাৰ চৰণে শৰণ লৈলো সম্প্ৰতি। এই নিকাৰ যন্ত্ৰণা ভোগ কৰিব লগা হৈছে তোমাৰ ইচ্ছা। এই অধমে নিকাৰ যন্ত্ৰণা ভোগ কৰিব লগা হৈছে। প্ৰভু তুমি সৰ্বভয় হাৰি, গতিকে তোমাৰ চৰণত মই শৰণে পখিছো এইবুলি আমি মাতৃৰ গৰ্ভত শৰণ লৈ আহিছো। তাৰপিছত শৰণ লৈ আমি প্ৰাৰ্থনা গাইছো কি বুলি, হে প্ৰভু ভগৱন্ত মই যেন দুখ পাওঁ ৰজুপদে কৰো নিবেদন মাতৃৰ উদৰে ঘোৰ বিস্তাৰ মুতৰ গৰতে পৰি মই আছো সুদূৰ জানা। হে প্ৰভু ভগৱন্ত, মই যিখিনি নিকাৰ যন্ত্ৰণা ভোগ কৰিছো তোমাৰ চৰণত নিবেদন কৰিছো, মাতৃৰ উদৰত বিষ্ঠা আৰু মূত্ৰৰ গৰ্তত মই পৰি আছো। অকল সিমানেই নহয়, ও তাতে গৰ্ভাগ্নিয়ে বেঢ়ি সমস্ত শৰীৰ দহে দিন মাহ কৰো গণন ইটো নিকাৰ ৰহন্তে কোন দিনা কৃপা কৰি বাহিৰ কৰিবা নাৰায়ণ। তাতে গৰ্ভৰ জুই কুৰাই গোটেই শৰীৰটো মোক জ্বলি পুৰি মাৰিছে, মই মাত্ৰ দিন মাহে গণনা কৰি আছো। প্ৰভু তুমি মোক কোনদিনা কৃপা কৰি গৰ্ভবাসৰ যন্ত্ৰণাৰ পৰা বাহিৰ কৰি দিবা। সাত মাহৰ পৰা ভগৱন্ত কৃষ্ণৰ চৰণত শৰণ লৈ ভূমিষ্ঠ হোৱাৰ আগমুহূৰ্তলৈকে জীৱই ঈশ্বৰক স্তুতি প্ৰাৰ্থনা কৰি থাকে। সেইকাৰণে তাক 7 মাহৰ পৰা স্তুতি প্ৰাৰ্থনা কৰাৰ পৰিৱেশটো মাকে দিব লাগিব। এতিয়া আপুনি ঈশ্বৰক চিন্তা কৰি আছে, ঈশ্বৰৰ কথা শুনি আছে, এই বাটত যদি ঢোল চোল বজায় দুজন মানে হুলস্থুল কৰি থাকে আপোনাক কেনেকুৱা লাগিব বাৰু? ঠিক সেইদৰে গৰ্ভত সন্তানটোৱে যেতিয়া ঈশ্বৰক স্তুতি প্ৰাৰ্থনা কৰি থাকে
মাকে যদি বিহু নাম গাই থাকে, পয়সা পাতির কথা পাতি থাকে, কাবাক যদি গালি পাৰি থাকে, বেয়া কথা শুনি থাকে, হয়নে বাৰু? মোবাইলত যদি কাবলে মেসেজ মারি থাকে, সি ভাল পাব না বেয়া পাব? অশান্তি পায়। সেইকাৰণে আমি সতী সন্তানৰ পৰা সুখ পাবলৈ হলে, শান্তি পাবলৈ হলে, তাক গর্ভত থাকোতে আমি সুখত রাখব লাগিব, শান্তিত রাখব লাগিব। কেনেদরে তাক সুখত বা শান্তিত রাখব পাৰি, তার গোটেই ব্যবস্থাটো ভাগৱতত আছে। ভাগৱত শুনিলেহে গম পাব, নুশুনিলে কেনেকে গম পাব? এনে ন মাহত বোলে আঁঠুলোৱা সকাম বুলি এটা পাতিব লাগে, সেইটোহে পাতে, বুঝি পাইছেনে? তাৰ পৰা নাই, সাত মাহৰ পৰা পুৱা গধূলি মাতৃগৰাকীয়ে নিতৌ ঈশ্বৰ চৰ্চা কৰিব লাগে, প্ৰতি মুহূৰ্ততে ঈশ্বৰ ভাৱনা কৰিব লাগে, তেতিয়া কি শান্তি পাব? গতিকে দুখ এতিয়া কাৰ গাত পৰিলেহে, প্ৰতি ঘণ্টাত ভাল হোৱা বেয়া হোৱা আইসকলৰ গাত হয়নে? এতিয়া ল'ৰা ছোৱালীক গালি পাৰি কিবা যাব আছে জানো? যুৱক যুৱতী উশৃংখল হৈছে, সিহঁতক যোগ দি লাভ নাই, মানে একো লাভ নাই, মাক বাপেকহে নাই। যে কি নহওক, আমি থুলমূলকৈ এইখিনিতে আগবঢ়ালো। এতিয়া যি হল হৈ গল, এতিয়াতো উপায় নাই আৰু, নহয় জানো? কৰ্মফলটো ভোগ কৰিব লাগিবই। ন ভোগ তাং ক্ষতে কৰ্ম, কল্প কৌটি চতুৰূপী, অবশ্যমেব ভুক্তবম কীৰ্তন কৰ্ম শুভা শুভম। গতিকে ঈশ্বৰ ভক্তি কি লাগে? আমাক ধৈৰ্য ধৰিবৰ কাৰণে। কৰ্মফলে জীৱা জন্ম হোৱে সংসাৰত, প্ৰভু নচাৰুক চিত্ত অৱচৰণত। প্ৰভু মোৰ নিজ কৰ্মফলে গোটেই জীৱনত দুখতো যাব পাৰে, সুখতো যাব পাৰে, তুমি মাত্ৰ এইটো কৃপা কৰা যাতে তোমাৰ চৰণ চিন্তা কৰি থাকিবলৈ পাওঁ। তাৰ মূলতে কি? শুকদেৱে ৰজা পৰীক্ষিতক যেতিয়া ভাগৱত কবলৈ আৰম্ভ কৰিছে, তেতিয়া আৰম্ভণিতে কৈছিলে, হে ৰাজন, এই সাদিনৰ ভিতৰত তক্ষকৰ দংশনৰ পৰা পৰিত্ৰাণ পাই মুখ্য পদ পাবলৈ হলে এটাই মাত্ৰ উপায় আছে, কি? ভাগৱত শ্ৰৱণৰ জৰিয়তে তোমাৰ চঞ্চল চিত্তটো তুমি কৃষ্ণৰ চৰণত অৰ্পণ কৰি দিয়া। ঐ হেন জানি যাৰ ইচ্ছা মুখ কৰ্বঠা, পৰীক্ষিত তেবে শুনি বেক কৃষ্ণ কথা, ও দিবে চিত্ত কৃষ্ণ গুণ নাম কীৰ্তনত, কৃষ্ণ ৰেখে পাদ পদ্ম স্মৰিবে মনত। আৰু তৃতীয় স্কন্ধ ভাগৱতত কপিল প্ৰভুৱে মাকক কৈছে, হে মাতৃ, চিত্তটোৱে হল জীৱৰ বন্ধৰ মুখ্যৰ মূল কাৰণ। চিত্তই আপোনাক সুখো দিব পাৰে, দুখো দিব পাৰে, শান্তিও দিব পাৰে, অশান্তিও দিব পাৰে, মনত ৰাখিব। কিয়নো চিত্তটো হল আমাৰ আটাইতকৈ চঞ্চল। এটা সৰ্বসাধাৰণতে মানুহৰ চিত্তটো ক'ত থাকে? আপোনাৰ চিত্ত ক'ত আছে? আপুনি আৰু ঠিক আধা ঘণ্টা এঘণ্টামানৰ পিছত প্ৰমাণ পাই যাব। মানে য'ত চিত্তটো থাকিব তালৈ আপোনাক টানিব আৰু। আৰু বহুতক টানিলে সেইকাৰণে গ'লগৈ আৰু, ভাল নাপায়। চিত্তটো বিষয়ত থাকে আৰু চিত্তটো আমাৰ অতিকে চঞ্চল। গুৰুজনাই বৰগীতত কৈছে, চিত্তটো কেনেকুৱা? কমল দল জল চিত্ত চঞ্চল, থিৰনহি তিলয়ে চিত্তটো পদুম ফুলৰ পাতত থকা
পানীৰ টোপালৰ দৰে চঞ্চল।